রাইকন নিজুক কোনে সেবসাইট করি আছে পোখাখনে করি আছে নে সরকার করি আছে তেওঁক নিলম্বন কৰিব লাগিব, উচিত তদন্ত কৰিব লাগিব আৰু তেওঁ কঠোৰতম কঠোৰ শাস্তি প্ৰদান কৰিব লাগিব। নাজিৰাত চাহ জনগোষ্ঠীয় কেইবাটাও সংগঠনৰ উত্তাল প্ৰতিবাদ। বন্ধ কৰা মহিলা অনিমা প্ৰজাক নিৰ্যাতন চলোৱা এ এছ পি শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰৰ দাবী প্ৰতিবাদকাৰীৰ। নিৰ্যাতিত বন্ধ কৰা মহিলা অনিমা প্ৰজাৰ ন্যায় বিচাৰি ধুদৰ আলী ৰাজপথত নামিল অসম চাহ জনজাতি ছাত্ৰ সন্থা, অসম চাহ মজদুৰ সংঘ, অসম চাহ জনগোষ্ঠী জাতীয় মহাসভা আৰু অসম চাহ জনজাতি মহিলা সমিতি। শুভলক্ষ্মী দত্তৰ গ্ৰেপ্তাৰৰ দাবীত মহকুমা কাৰ্যবাহী দণ্ডাধীশৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে প্ৰতিবাদকাৰীয়ে। আপোনালোকে নিশ্চয় ঘটনাটো গম পায়, আজি যোৱা পাঁচদিন ধৰি সমগ্ৰ নাজিৰাত কিন্তু সম্পূৰ্ণৰূপে প্ৰতিবাদ চলি এটা পৰিৱেশ হৈ আছে। কাৰণ নাজিৰাৰ প্ৰাক্তন মুখ্যমাৰক্ষী বিষয়া শুভলক্ষ্মী দত্ত ডাঙৰীয়ানীয়ে যিটো এটা জঘন্য কাণ্ড কৰিলে সেইটো কিন্তু নাজিৰাবাসী হিচাপে আমি অতিকৈ লাজ পাইছোঁ। আজি সমগ্ৰ নাৰী সমাজ কলংকিত হৈছে, নাৰী সমাজে কিন্তু আজি লাজ পাবলগীয়া হৈছে। কাৰণ এগৰাকী নাৰী হৈ যেতিয়া নাৰী কেনেকুৱা ধৰণে অত্যাচাৰ কৰিব, নিসমভাৱে প্ৰহাৰ কৰিব, তেতিয়া কোনো মানুহ কিন্তু ইয়াত সহ্য কৰিব নোৱাৰে। সেয়ে শুভলক্ষ্মী ডাঙৰীয়ানীক তেওঁলোকক কোনোবাই ৰিজাৰ্ভ ক্লজ কৰিছে তাত আমাক ক'বলগীয়া নাই, কিন্তু ৰিজাৰ্ভ ক্লজকৈ যদি দায়িত্ব সামৰে তেতিয়াহ'লে কিন্তু আমি কেতিয়া মনে মনে নাথাকোঁ। তেওঁক নিলম্বন কৰিব লাগিব, উচিত তদন্ত কৰিব লাগিব আৰু তেওঁ কঠোৰতম কঠোৰ শাস্তি প্ৰদান কৰিব লাগিব। যদি আইনৰ ৰক্ষকে যদি ভক্ষকৰ স্বৰূপ যদি দাঙি ধৰে তেতিয়াহ'লে সাধাৰণ জনগণ কি হ'ব? আজি সাধাৰণ কোনোবা মানুহে যদি কিবা ভুল কৰে দেখিব শ শ গাড়ী গৈ পুলিচে গৈ তেনে উঠাই লোৱা নাই, যেন ডাঙৰ এটা বিয়াগুম অপৰাধী আতংকবাদী তেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰে। আজি এগৰাকী আইনৰ ৰক্ষকে এজন ব্যক্তিয়ে তেনেকুৱা ধৰণৰ এটা জঘন্য কাণ্ড কৰিছে, তাৰপাছতো যেন অসম আৰক্ষীয়ে গা লৰা নাই, কিন্তু সেইটোহে এটা লাজ লগা বিষয়। ইয়াত মই পুলিচ বিষয়া বুলি ক'ব নোৱাৰিছো, এইটো এটা ৰাক্ষসনী হয়, এইটো পুলিচ বিষয়া বুলি আমি ক'ব নোৱাৰো, এইটো এটা ৰাক্ষসনী হয়। ইয়াতে আমি কৈছো যেতিয়ালৈকে শুভলক্ষ্মী দত্তই গ্ৰেপ্তাৰ নহয় তেতিয়ালৈকে আমাৰ এই আন্দোলন চলি থাকিব, আৰু ইমানেই ৰাক্ষস নিজুক কোনে ছেবছাইট কৰি আছে, পোখাখনে কৰি আছে নে চৰকাৰ কৰি আছে? যেতিয়ালৈকে বিজেপি চৰকাৰ হ'ল তেতিয়া কেলে আমাৰ চাহ জনগোষ্ঠী, আমাৰ মহিলা চাহ জনগোষ্ঠী মানুহ আমাৰ মানুহ নহয় নেকি? গৰু ছাগলী গাহৰি হয় নেকি? তেনেকুৱা ব্যৱহাৰ কৰে এই শুভলক্ষ্মী ৰাক্ষসনীজনী। এই ৰাক্ষসটাকে, এই ৰাক্ষসীটাকে আমি চাহ জনগোষ্ঠী মানুহ কেখনো নাই ধৰিব। এই চাহ জনগোষ্ঠী যদি যদি পুলিচৰ হিয়াত মাৰ দিয়ক এই ৰাক্ষসী নেকি, যদি এই ৰাক্ষসী নেকি যেতিয়ালৈকে যখন সে গ্ৰেপ্তাৰ নাই কৰত, আমি কখনো চাহ জনগোষ্ঠী মানুহ শান্তি সে ৰহেল নাই পাৰিব।